স্পেশাল বকনৰ কেছটো আপুনি সব গম পায়, এইটো চি আই ডি ট্ৰান্সফাৰ হৈছে আমাৰ পৰা, এইটো স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম এইটো বনোৱা হৈছে চি আই ডিৰ আই জি পি মেডামৰ নেতৃত্বত। আমাৰ এতিয়ালৈকে যিখিনি মানে প্ৰগ্ৰেছ হৈছে, অলৰেডি দুজনক এৰেষ্ট কৰা হৈছে স্পেচিয়েল বকনৰ লগতে এজন অভিজিৎ চন্দ। তাৰপিছত আমি আৰাউণ্ড 18 বেংক একাউণ্টছ আমি ফ্ৰীজ কৰিছোঁ সেইটো কেছতে। আৰু ফ্ৰীজ কৰাৰ পিছত আমি যিখিনি প্ৰপাৰ্টিজ আমি ফ্ৰীজ কৰিছোঁ, সেইটো প্ৰপাৰ্টি আমি এটাচমেণ্টটো কৰাৰ পৰা এইটো প্ৰচেছ ষ্টাৰ্ট কৰিছোঁ। আৰু বিভিন্ন এজেঞ্চিজ যি আছে, ব্যুৰ' অফ ইমিগ্ৰেশ্যনক আমি কণ্টেক্ট কৰিছোঁ, লুকআউট চাৰ্কুলাৰ ইছ্যু কৰিছোঁ যি এবছপণ্ডিং একিউজ আছে, আৰু চেবি ইনকাম টেক্স ডিপাৰ্টমেণ্ট হওক, বেলেগ বেলেগ ডিপাৰ্টমেণ্ট হওক, যি আমাৰ ইনভেষ্টিগেশ্যনত যি দৰকাৰ আছে তাকে আমি ভেৰিফাই কৰিছোঁ বেছড অন দ্য এভিডেঞ্চেছ আমি যি পাইছোঁ। লুকআউট এতিয়ালৈকে 6 জনক মানে আমি কৰা হৈছোঁ ডিব্ৰুগড়। লুকআউট চাৰ্কুলাৰ ইছ্যু কৰা হৈছে, আমি নাম মানে ডিটেইলছ আমি নাপাওঁ, বিকজ এইটো ব্যুৰ' অফ ইমিগ্ৰেশ্যন লিখা হৈছে। তেখেতৰ লগত যি এবছপণ্ডিং আছে সেইটো চাবক মানে আমাৰ কেছৰ যি এভিডেঞ্চেছ পাইছে। ডক্টৰ বা কোনোবা আৰ্টিষ্ট বা ইউটিউবাৰ তেনেকুৱা ধৰণৰ কিবা আছে মানে কেছৰ যি ওলাইছে মানুহ মানে, বিকজ লুকআউট চাৰ্কুলাৰ ইছ্যু কৰাৰ পিছত আমাক এটলিষ্ট তেখেতো ইয়াৰ পৰা মানে পলাই যাব, তো আমি এইটো খবৰ পাওঁ আমি ব্যুৰ' অফ ইমিগ্ৰেশ্যনৰ পৰা। মাতিছে কেইজনক নটিচেছ দিছোঁ আমি, মোৰ দেন 7 to 8 আমি মানুহক নটিচ দিছোঁ। আমি উইটনেছেছৰ ষ্টেটমেণ্টটো এটলিষ্ট 15 ষ্টেটমেণ্টো লৈ গৈছোঁ। তাত ডাক্তৰ আছে, ইনভেষ্টাৰ্ছ আছে, তেখেতৰ পৰা ষ্টেটমেণ্টটো লোৱা হৈছে। তাত ডাক্তৰো আছে নে ডিটেইলছ? সেইটো মানে এইটো ষ্টেজতে চি আই ডি ট্ৰান্সফাৰ কৰাৰ পিছত ডিটেইলছ তাৰ পৰা পাব। ইতিমধ্যে কেইবাগৰাকীক লোৱা হৈছে ষ্টেটমেণ্ট, তেওঁৰ ফেমিলি মেম্বাৰ্ছ মাদাৰ্ছ ফেমিলি মেম্বাৰ্ছকো আমি নটিচ ইছ্যু কৰা হৈছে যি যি মানে ইনভল্ভ হৈছে। সুমি বৰাৰ ক্ষেত্ৰত কি পাইছে আপোনালোকে এতিয়ালৈকে? তেখেতে আৰু তেখেতৰ হাজবেণ্ড আৰু ইভেন মানে তেখেতৰ বইটি আছে, তাৰ যিখিনি মানে এভিডেঞ্চেছ পাইছে, তাৰপিছত তেখেতৰ নামতো আমি লুকআউট নটিচ এইটো ইছ্যু কৰা হৈছে। মষ্ট ৱান্টেড কিবা ঘোষণা কৰিছে নেকি? এনেকৈ নাই, মানে আমাৰ যি ইনভেষ্টিগেশ্যনৰ যি প্ৰচিজাৰেল হিচাপ আছে সেইটো মানে কি, বিকজ আমি নটিচ দিয়াৰ পিছতো এপিয়াৰ কৰা নাই, সেইটো কাৰণতে আমি এবছপণ্ডিং হোৱাৰ মানুহক মানে লুকআউট নটিচ দিছোঁ। আপোনালোকে এবছপণ্ডিং বুলি যিহেতু ওলাইছে মেঘালয় চুবুৰীয়া ৰাজ্যটো তেওঁলোকে পলাই গৈছে যাব পাৰে তেনেকুৱা ধৰণৰ, আপোনালোকে মানে গোটেই যিটো আপোনালোকৰ ৰিচাৰ্চ আপোনালোকে বেলেগ বেলেগ ষ্টেটতো কৰিছে নেকি? সেইটো কোঅৰ্ডিনেট কৰা হৈছে, বিকজ আমাৰ লেভেলতে নাই, যেতিয়া চি আই ডি ট্ৰান্সফাৰ হৈছে চি আই ডি মানে তেখেতৰ ৰিচোৰ্চেচ ইউজ কৰাৰ পিছতো বহুতখিনি জেগাত মানে যি কোঅৰ্ডিনেশ্যন লাগে সেইটো কৰা হৈছে। বিশালৰ যিখিনি বেংকৰ একাউণ্ট বা ফ্ৰীজ কৰিছে ডিব্ৰুগড়ত কৰিছে, বেংকৰ একাউণ্টত কিমান পইচা পাইছে কি পাইছে সেইটো ডিটেইল এতিয়া এনালাইজ কৰা নাই, বিকজ ষ্টেটমেণ্ট লোৱাৰ পিছত আমি ভেৰিফাই কৰা লাগিব। অকল একাউণ্টৰ ফাইনেল টকাৰ কথা নাই, কিমান ট্ৰানজেকশ্যন হৈছোঁ সেইটো ওলাব লাগিব। আজি ডেটত আমাৰ একাউণ্টত ইমান টকা পাব তো সেইটো ফাইনেল নাই, এক বছৰ আগৰো কিমান ট্ৰানজেকশ্যন হৈছে, কিমান লোৱা হৈছে, কিমান ৰিট্ৰা কৰিছে, তো সেইটো ডিটেইল এনালাইচিছ চলি আছে। সেই ক্ষেত্ৰত মানে আমি ক্লিয়াৰলি ক'ব নাপাৰে কি কিমান আছে, বিকজ লট অফ একাউণ্ট। বেংকৰ বাহিৰে ইয়াত জুৱেলাৰী শ্বপছ আছে, কাৰ ডিলাৰছ আছে, ৰাইট, সেইটোৱে আমি ষ্টাৰ্ট কৰিছোঁ অলৰেডি। তেখেতৰ পৰা ষ্টেটমেণ্টটো ওলাম আমি আৰু নটিচেছ দিয়া হৈছে তেখেতক কি পিৰিয়ডত কিমান টাইমত আমাৰ ডাউট আছে সেইটো কাৰণে। আৰু ছেকেণ্ড কেছ হৈছে আমাৰ ৰঞ্জিত কাকুটিৰ কেছত আপুনি যেনেকৈ সুধিছে, সেই কেছতো আমি আগবাঢ়িছোঁ। তাতে এজনক এৰেষ্ট কৰাৰ পিছত মেইন অ'নাৰ যি আছে, তেওঁ হাৰিয়ানাৰ মানুহ, তেখেতৰ ওপৰতো আমি লুকআউট নটিচ দিয়া হৈছে, বিকজ তেখেতৰ গাইডেঞ্চতে সেইটো মানে স্কেম হৈছে। আৰু সেই স্কেমত আমি যিমান এইটো ইয়াৰে মানুহ এটলিষ্ট 5-6 মানুহক আমি আইডেণ্টিফাই কৰিছোঁ, এতিয়া আমি ৰিভিল নকৰিম বিকজ তাৰ ভেৰিফিকেশ্যন চলি আছে। এণ্ড ইলেক্ট্ৰনিক ডিভাইচেছ 2টা কেছত আমি চিজ কৰিছোঁ, ইয়াত আমাৰ RFSL আছে, ৰিজনেল ফৰেনচিক চায়েন্স লেবৰেটৰী, তাতে আমি ফৰেনচিক এনালাইচিছো কাম কৰিছোঁ। বিশাল ফুকনৰ যিবিলাক ফাইনেন্সিয়েল ট্ৰাঞ্জেকশ্যন তেওঁলোকে ক্ৰিপ্ট' কাৰেঞ্চিটো কনভাৰ্ট কৰা বুলি আপোনালোকে কিবা গম পাইছে নেকি? এতিয়ালৈকে মানে ইমান নাই, ফিজিকেল ডিপজিট আৰু কেনেকৈ উইথড্ৰ কৰিছে সেইটো আমি পাইছোঁ, ক্ৰিপ্ট' লেভেলত মানে আৰু আগবাঢ়ি। এই IT বা EDক আপোনালোকে ইনভল্ভ কৰিছে নেকি গোটেই, যিহেতু এইটো বহুত এমাউণ্টৰ এটা ট্ৰাঞ্জেকশ্যন, IT নিশ্চয় ইনভল্ভ হ'ব লাগিছিলে, বেংকটোৱে জনাব লাগিছিলে? আমাৰ লেভেলত নাই, নিজে তেওঁ আমাৰ কণ্টেক্ট কৰিবতো দেট ইজ এ প্ৰভিজন, তাৰ পৰা মানে আমি ডিটেইলছ দিব পাৰে। আৰু নিজে আমি ইনকাম টেক্সটো কেনেকৈ লিখিছোঁ, বিকজ পেন কাৰ্ডৰ যি কথা আছিল সেইটো আমি ভেৰিফাই কৰিব লাগিব, ক'ত ক'ত এইটো ইউজ কৰিছোঁ। আপোনালোকে লিখিছে ইনকাম টেক্স? আমি ইনকাম টেক্স। আৰু কোনোবা এক্সপাৰ্ট এজেঞ্চিছটো আমি মানে কণ্টেক্ট কৰা নাই, তেওঁ নিজে কণ্টেক্ট কৰিব পাৰে। এক্সপাৰ্টৰ হেল্প লৈছে নেকি? CA আছে, চাৰ্টাৰ্ড একাউণ্টেণ্ট বা তেনেকুৱা ধৰণৰ একাউণ্টছ এতিয়ালৈকে ষ্টাৰ্ট কৰা নাই, আমাৰ নিজৰ এনালাইচিছ হোৱাৰ পিছত আমি লওঁ এইটো। ডকুমেণ্টেশ্যন আছে, এইকাৰণতে আমাৰ প্ৰচেছ অলপ ষ্টেপ বাই ষ্টেপ যাব লাগিব। বিশালৰ এনেই কিমানমান টকাৰ বিনিয়োগৰ তেনেকুৱা ধৰণৰ কিবা পাইছে তেওঁ কিবা প্ৰকাশ কৰিছে নেকি? টোটেল মানে টোটেল কেলকুলেট এনেকৈ কৰা নাই, বাট আই থিংক আৰাউণ্ড less than 100 crore এনেকৈ হ'ব লাগিব। ৰঞ্জিত কাকুটিৰ এতিয়া এষ্টিমেট নাই, বাট ডেফিনেটলি এইটো স্কেম হাৰিয়ানাৰ পৰা ষ্টাৰ্ট হৈছে,
তো আমার লোকেলৰ তালৰ কিমান আছে আৰু বেছি হ'ব পাৰে আৰু এজন ডিব্ৰুগড়ত কোনোবা তেনেকুৱা নাম আহিছে নেকি কিবা পাল বুলি কিবা বিগ বিগুল মানে আমাৰ মানে ইনপুটছ পাইছোঁ আমি বেলেগ বেলেগ ধৰণৰ পাৰে যেনেকৈ আমাক পাব্লিকো দিছে কি আমাৰ মিডিয়া ফ্ৰেণ্ডছো আমাক দিছে উইথাউট ভেৰিফাইং আমি মানে আগবঢ়া নাই ভেৰিফিকেশ্যন কৰাৰ পিছত আৰু কমপ্লেইনেট কিবা পাব তো আমি ইমিডিয়েটলি ৰেজিষ্টাৰ কৰিম কমপ্লেইনমেণ্ট বহুত আছে কিন্তু তেওঁলোকে আগবাঢ়ি আহিব বিচৰা নাই যেনেকৈ আপোনালোকে বিশাল ফুকনৰ কেছটো চৌমুটো ল'লে আৰু কেইবাটাও অৰ্গেনাইজেশ্যন এতিয়াও পেৰেলি তেওঁলোকে চলাই আছে আৰু বহুত মানুহ এতিয়াও বলি হৈ আছে গতিকে আপোনালোকে যদি ক্ৰেডিবল এভিডেঞ্চ আমি পাব তো আমি ল'ম বাট আমি কণ্টেক্টো কৰিম কি বিকজ টু ভেৰিফাই এটলিষ্ট এবাৰ মানে এটা ইনভেষ্টৰ হওক এটা ডিপজিটৰ হওক আমি মানে ক্লিয়াৰলি ক'ব পাৰি সেইটো হৈছে বিকজ অনলি অন মিডিয়া ৰিপৰ্টছ আৰু ছ'চিয়েল মিডিয়াৰ পৰা আমি কগনিজেঞ্চ লোৱা নাই অলরেডি বহুত কিনি কেস জায়গা জায়গা হয়েছে তো স্ট্যান্ডার্ড প্রসিজারত আমি ভেরিফিকেশন স্টার্ট করা হয়েছে আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত নিউজ 18 অ্যাপ ডাউনলোড করিবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ